নমস্কার, চাই আছে আইএনটি প্রাইম টাইম। আর আইএনটি প্রাইম টাইমত সকলকে স্বাগতম জানাইছো। আর প্রথমে আগবাই লো হেডলাইন্স খবর। সুকলমে উদ্ধার করা হল উত্তরকাশী সুরঙ্গত আবদ্ধ হয়ে থাকা 41 বছরের শ্রমিকক। প্রায় 17 দিন ধরে সুরঙ্গত আবদ্ধ হয়েছিল এই শ্রমিক কেজন। উদ্ধারকৃত শ্রমিকর সঙ্গে নরেন্দ্র মোদীর ফোনযোগে বার্তালাপ। টি টুয়েন্টি শৃঙ্খলা তৃতীয়খন ম্যাচত 122 রান সংগ্রহ করে কেঙ্গুরুবাসীর হাতত পরাস্ত হল ম্যান ইন ব্লু। এই ম্যাচখন অনুষ্ঠিত হয়েছিল গুয়াহাটির বর্ষাপাড়া স্টেডিয়ামত। কোকরাঝারত চঞ্চলকর ঘটনা, চোকা অস্ত্রের আক্রমণ, স্বামী স্ত্রী আর এই আক্রমণ, তপন শইকীয়া নামের এজন অবসরপ্রাপ্ত অভিযন্তার মৃত্যু আর মধুমিতা ব্যানার্জী নামের পত্নীগুলি এটা সংকটজনক অবস্থা চিকিৎসাধীন হয়েছে। প্রবঞ্চকর কবলত চৰাইদেউৰ এগারী মহিলাগীর প্রবঞ্চনায় লুটি নিলে 4 লক্ষাধিক টাকা। হেঙ্গাবুড়ির অনুষ্কা শইকীয়ার রহস্যজনক মৃত্যুর আড়ত কোল। সন্দেহের আওতার 3 জন লোক। আউটপ্রেমিক রাহুল শইকীয়ার দিসপুর থানায় হাজির হওয়ার নির্দেশ আরক্ষী। হাইস্কুল শিক্ষান্ত পরীক্ষাত সুক্ষেত্রে উত্তীর্ণ হওয়া ছাত্রছাত্রীক আনন্দনাম বড়ুয়া বঁটা প্রদান। আজ শঙ্করদেব কলাক্ষেত্রের মাধবদেব আন্তর্জাতিক প্রেক্ষাগৃহত এই অনুষ্ঠান আয়োজন করা হয়েছে। এই বঁটা প্রদান অনুষ্ঠানত উপস্থিত থাকে হিমন্ত বিশ্ব শর্মা, রমেশ পেগু আর শিক্ষার্থীসকল। এটা আসছো বাতৰি মাজলৈ। এটা প্রথমটো খবর। সুকলমে উদ্ধার করা হল উত্তরকাশী সুরঙ্গত আবদ্ধ হয়ে থাকা 41 জন শ্রমিক। 17 দিন ধরে সুরঙ্গত আবদ্ধ হয়েছিল এই 41 জন শ্রমিক। আর 41 জন শ্রমিক উদ্ধার করার পিছতে নরেন্দ্র মোদীর সঙ্গে ফোনযোগে বার্তালাপ করেছে শ্রমিক কেজনে। সুকলমে উদ্ধার করা হল উত্তরকাশী সুরঙ্গত আবদ্ধ হয়ে থাকা আটাইকেজন শ্রমিক। এজন এজনক উলিয়া অনা হয়েছে শ্রমিক কেজনক। উদ্ধারের পিছতে আটাইকেজন শ্রমিকক ভর্তি করা হয়েছে চিকিৎসালয়ত। আটাইকেজন শ্রমিক সুস্থ অবস্থান আছে। আর 17 দিন অন্তর উত্তরকাশী সুরঙ্গত আবদ্ধ হয়েছিল এই শ্রমিক কেজন। আর 17 দিন অন্তর এই 41 জন শ্রমিকক উদ্ধার করা হয়েছে। উদ্ধারকৃত শ্রমিকর সঙ্গে প্রধানমন্ত্রী নরেন্দ্র মোদী ফোনযোগে বার্তালাপ। শ্রমিকসকল স্বাস্থ্য আর সুস্থতার বিষয়ে বুজ লোক উৎসাহিত করেছে। এয়া শ্রমিকসকল সঙ্গে বার্তালাপ দৃশ্য দেখাইছে আপনার প্রধানমন্ত্রী নরেন্দ্র মোদী এই 41 জন শ্রমিকর টেলিফোন স্পিকার পে রাখা হাকি মেরে সাথ বেঠে হে ভি আপনি বাতে শুননা চাহেঙ্গে। সবসে পহলে তো মি আপনাকে সব সাথিওক বধাই দেতা হুম। এক সুখরূপ হম ইতনে সংকট কে বাদ ভি নিকল পায়ে আর মেরে লি তো বহুত হি খুশি কি বাত হ্যাঁ। শব্দ মে বর্ণন ভি নেই কর সকতা হুম, বরনা কুছ ভি বুরা হো জাতা তো শায়দ মনকো ইতনি কেসে সম্ভাল পাতে কহনা কঠিন থা। ঠিক ইয়ে কেদারনাথ বাবা কি বদ্রীনাথ ভগবান কি কৃপা রহি কি হম সব সবকুশল আপ লোক আয়ে হ্যাঁ। আর 16-17 দিন সময় কম নেই হতা হ্যাঁ। আপনি বহুত বড়ি হিম্মত দিখাই আর এক দূসরে কা হৌসলা বনায়ে রাখা ইয়ে সবসে বড়ি বাত হ্যাঁ। এসে সময় এনে রেলওয়ে কে ডিব্বে মে ভি সাথ সাথ চলতে হ্যাঁ তো কবি না কবি তো তুতু মে হো জাতি হ্যাঁ। উসকে বাবজুদ ভি আপনি ইনসারা ধৈর্য রাখা। মে লগাতার জানকারিয়া লেতে রহতা থা, মুখ্যমন্ত্রী জি সে ভি লগাতার সম্পর্ক মে রহতা থা, মেরে পিএমও কে ভি অফসর ওহাঁ আকর কে বেঠে থে তো জানকারিয়া রহতি থি। লেকিন চিন্তা তো কম হতি নেই হ্যাঁ, জানকারিও সে তো সমাধান তো হতা নেই হ্যাঁ। লেকিন মে সচমুচ মে আপকে মাধ্যম সে ওহাঁ জিতনে ভি আমারে শ্রমিক সাথী নিকল করকে আয়ে হ্যাঁ সবকো আর উনকে পরিবার কা পুণ্য ভি কাম আয়া হ্যাঁ। তাকি এই সংকট কি ঘড়ি সে বাহার নিকল করকে আয়ে হ্যাঁ। আপ কুছ করনা চাহেঙ্গে? জি স্যার, মে কুছ কহনা চাহুঙ্গা স্যার। হ্যাঁ বতাইয়ে। মে কহ রহা হুঁ কি স্যার, হাম লোগ আজ কা দিন লেকে স্যার 18 দিন তক টানেল মে হাম লোগ সব ফাসা থা স্যার। লেকিন হাম লোগ কো এক দিন ভি কুছ এসা এহসাস নেহি হুয়া কি হাম লোগ কো কুছ এসি কমজোরি হো রহি হ্যায় ইয়া কুছ এসা ঘবরাহট হো রহা হ্যায়। ऐसा कुछ नहीं हुआ क्योंकि सर हम लोग 41 मेंबर्स थे सर और सब अदर अदर स्टेट से सर। लेकिन ऐसी कोई बात नहीं, हम लोग सब भाई के जैसा रहते थे सर। किसी को भी कुछ हो तो हम लोग एक साथ रहते थे, कुछ भी प्रॉब्लम होने से कोई दिक्कत नहीं था। खाना आता था, खाना भी सब मिलजुल के बांट के सब एक जगह भी हम लोग खाते थे सर। और रात में खाना खाने के बाद भी जितने भी हमारे आदमी थे सबको मैं बोलता था कि चलो एक बार टहलते हैं। मतलब टनल का जो हमारा लेंथ है सर 2.5 मीटर हो गया सर, ठीक है। वेस्ट का वेट 2.5 किलोमीटर हो गया सर। उसमें हम लोग टहलते थे सर।
और मॉर्निंग का जब समय होता था तो हम अपने बंधुओं से बोलते थे। টি টুৱেণ্টি শৃংখলাৰ তৃতীয়খন মেচত 122 ৰাণ সংগ্ৰহ কৰি কেংগুৰু বাহিনীৰ হাতত পৰাস্ত হ'ল মেন ইন ব্লু। এই খেলখন অনুষ্ঠিত হৈছিল গুৱাহাটীৰ বৰ্ষাপুৰা ষ্টেডিয়ামত। বৰ্ষাপুৰত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে ভাৰতৰ পৰাজয়, 5 উইকেটত ভাৰতক পৰাস্ত কৰিলে অষ্ট্ৰেলিয়াই। অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে টি টুৱেণ্টি ছিৰিজৰ তৃতীয়খন মেচ আছিল গুৱাহাটীৰ বৰ্ষাপুৰা ষ্টেডিয়ামত। প্ৰথমে বেটিং কৰি টীম ইণ্ডিয়াই 3টা উইকেট হেৰুৱাই 122 ৰাণ সংগ্ৰহ কৰে। অষ্ট্ৰেলিয়াই 5টা উইকেট হেৰুৱাই 225 ৰাণ সংগ্ৰহ কৰে। অন্তিমটো বলত অষ্ট্ৰেলিয়াক প্ৰয়োজন আছিল 2 ৰাণৰ। বাউণ্ডাৰী কুবাই মেক্সৱেলে জয় কৰে অষ্ট্ৰেলিয়াক। টি টুৱেণ্টি শৃংখলা 5খন মেচত 2খনত অষ্ট্ৰেলিয়াক পৰাস্ত কৰিছিল ইণ্ডিয়াই আৰু তৃতীয়খন মেচত অষ্ট্ৰেলিয়াই পৰাস্ত কৰিছে ইণ্ডিয়াক। আৰু এই তৃতীয়খন মেচ অনুষ্ঠিত হৈছিল গুৱাহাটীৰ বৰ্ষাপুৰা ষ্টেডিয়ামত। কোকৰাঝাৰত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। দুৰ্বৃত্ত চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছে স্বামী স্ত্ৰীক আৰু এই আক্ৰমণত মৃত্যু হৈছে এগৰাকী অৱসৰপ্ৰাপ্ত অভিযন্তা। কোকৰাঝাৰৰ বিধানপল্লীত চাঞ্চল্যকৰ ঘটনা। চোকা অস্ত্ৰৰে এখন স্বামী স্ত্ৰীক আক্ৰমণ দুৰ্বৃত্ত। স্বামীৰ নাম তপন চক্ৰৱৰ্তী আৰু পত্নীৰ নাম মধুমিতা বেনাৰ্জী। ইতিমধ্যে আক্ৰমণত মৃত্যু হৈছে স্বামী তপন চক্ৰৱৰ্তী। সংকটজনক অৱস্থাত চিকিৎসাধীন পত্নী মধুমিতা বেনাৰ্জী। মৃত তপন চক্ৰৱৰ্তী এজন অৱসৰপ্ৰাপ্ত অভিযন্তা আছিল আৰু দুপত্নী আৰু স্বামী অকলে আছিল আৰু তেওঁৰ 2টি সন্তান কন্যা আৰু পুত্ৰ কৰ্মসূত্ৰে বাহিৰত থাকে। আৰু জানিব পৰা মতে এখন দাৰে দুই স্বামী স্ত্ৰীক আক্ৰমণ কৰা হৈছিল আৰু এই দাখনো উদ্ধাৰ কৰিছে পুলিচে। আৰু ইতিমধ্যে অতি সংকটজনক অৱস্থাত আছে পত্নী, কিয়নো পত্নীৰ অৱস্থা এতিয়া অতিকৈ সংকটজনক আৰু স্বামী ইতিমধ্যে মৃত্যু হৈছে। আৰু তপন চক্ৰৱৰ্তী নামৰ এই লোকজন অৱসৰপ্ৰাপ্ত এজন অভিযন্তা আছিল, কিন্তু কোনে কি কাৰণত আক্ৰমণ কৰিলে সেই বিষয়ে এতিয়াও জানিব পৰা হোৱা নাই। এবাৰ প্ৰবঞ্চনা কবলত চৰাইদেউৰ এগৰাকী মহিলা। মহিলাগৰাকীৰ পৰা প্ৰবঞ্চনাৰে লুটি নিলে প্ৰায় 4 লক্ষাধিক টকা। প্ৰবঞ্চকৰ কবলত বৰহাটৰ এগৰাকী মহিলা। চৰাইদেউ জিলাৰ বৰহাট পঁইতাখাট অঞ্চলৰ মমি গগৈ নামৰ মহিলাগৰাকীৰ পৰা প্ৰবঞ্চনাৰে লুটিলে 4 লক্ষাধিক টকা। এক সংবাদমেলৰ যোগেদি অৱগত কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে। স্বামীহাৰা 2 পুত্ৰ সন্তানৰ মাতৃগৰাকীক বিয়াৰ প্ৰলোভনেৰে সম্বন্ধ গঢ়িছিল লম্পট ৰূপম ভূঞা নামৰ লোকজনে। প্ৰথমে নিজকে নামটি খঙীয়া গাঁৱৰ ৰূপম বৰুৱা আৰু ৰেলৱে ইণ্টেলিজেন্স ব্ৰাঞ্চৰ DSP বুলি চিনাকি দি সম্বন্ধ গঢ়িছিল মহিলাগৰাকীৰ সৈতে। পিছলৈহে লোকজনক তিনিচুকীয়া জিলাৰ ডুমডুমাৰ ৰূপবনৰ ৰূপম ভূঞা বুলি জানিব পাৰিছিল মহিলাগৰাকীয়ে। মহিলাগৰাকীৰ যোগেদি RPFত চাকৰি দিয়াৰ প্ৰলোভনেৰে অঞ্চলটোৰ 14গৰাকী নিবনুৱা যুৱকৰ পৰা প্ৰায় 4 লাখ টকা কৌশলেৰে সৰকাই নিয়ে প্ৰবঞ্চকটোৱে। ইয়াৰ পিছৰে পৰা যোগাযোগ বিচ্ছিন্ন কৰিলে প্ৰবঞ্চকটোৱে। চাকৰি বা টকা বিচাৰিলে মহিলাগৰাকীৰ পুত্ৰক ড্ৰাগছ সৰবৰাহৰ কেছত ফচাই দিয়াৰো ভাবুকি দিয়ে প্ৰবঞ্চকটোৱে। ইতিমধ্যে বৰহাট আৰক্ষীক ভুক্তভোগী মহিলাগৰাকীয়ে বিগত 7 অক্টোবৰতে লিখিত অভিযোগ দিছে যদিও কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ আনিছে মহিলাগৰাকীয়ে। সাংসদ তপন গগৈ মুখ্যমন্ত্ৰীৰ সৈতেও ভাল সম্পৰ্ক থকা বুলি প্ৰবঞ্চকটোৱে ভুক্তভোগী মহিলাগৰাকীক আবহাৱা ভৰা বুলি সংবাদমেলত অৱগত কৰিছে মহিলাগৰাকীয়ে। নমস্কাৰ, মোৰ নাম মমি গগৈ, মোৰ ঘৰ বৰহাট পঁইতাখাট গাঁও। মই আজি বহুত বিপদত পৰি মেলি আপোনালোকৰ কাষ চাপিবলগীয়া হৈছে। মই আজি যোৱা 7 ৰূপম বৰুৱা নামৰ এজন মানুহে ভুৱা পৰিচয় দি নামটি খনীয়া গাঁৱত বুলি কৈ মেলি ইণ্টেলিজেণ্ট RPF ইণ্টেলিজেণ্ট ব্ৰাঞ্চৰ DSP বুলি কৈ মেলি মোলৈ ছেকেণ্ড মেৰেজৰ প্ৰপ'জেল দিছিলে মোৰ এগৰাকী 90ৰ 5 বছৰীয়া চিনাকি বুলি। তেওঁৰ ফালৰ পৰা খুব জোৰ কৰিছিলে আচলতে। সেই জোৰ কৰাৰ কাৰণে তেওঁ এজনী ছোৱালী আছে বুলি ক'লে আৰু COVID-19ত মিছেছ ঢুকাইছে, ছোৱালীজনীক লৈ বহুত সমস্যা হৈছে তেনেকৈ কৈ মেলি মোক খুব ফোন কৰে। ফোন কৰি মেলি 1.5 মাহৰ পিছত তেওঁ যেতিয়া নেকি একেটা কথাকে কৈ থাকে, মই ভাবিলোঁ তেতিয়া তেওঁ চাগে ছোৱালীজনীক লৈ সঁচাকৈ বিপদত পৰিছে। যিহেতু মোৰ 2জন আছে ল'ৰা, মোৰ 2টা ল'ৰাক লৈ পিনে আজি মই বহুত কষ্টৰে মই জীয়াই আছোঁ, চলি আছোঁ। মোৰ জীৱন সংগ্ৰামখন আচলতে বহুত কঠোৰ হয়, সেইটো মই ভাষাৰে বুজাব নোৱাৰোঁ। মানুহজনে প্ৰথমতে আইডেণ্টি কাৰ্ড যেতিয়া দেখাইছিলে, তেওঁৰ ঘৰ নামটি খনীয়া গাঁৱত বুলি কৈছিলে মোক। তেওঁৰ দেউতাকৰ নাম জয়কান্ত বৰুৱা, মাকৰ নাম ৰুণুমণি বৰুৱা। তেওঁ RPF ইণ্টেলিজেণ্ট ব্ৰাঞ্চৰ DSP বুলি চিনাকি দিছিলে। মানুহজনৰ ঘৰ এতিয়া বৰ্তমান ক'ত? এতিয়া বৰ্তমান আমি গম পালোঁ তেওঁৰ ঘৰ ডুমডুমা ৰূপবন গাঁৱত। তেওঁৰ দেউতাকৰ নাম জীৱ ভূঞা, যিটো অৰিজিনেল দেউতাক হয়। আপোনাক যিহেতু ফাণ্ডত পেলাই পেলাই বিভিন্ন ল'ৰা ছোৱালীক নিবনুৱা ল'ৰা ছোৱালীক চাকৰি দিম বুলি যিহেতু আপোনাৰ পৰা টকা সংগ্ৰহ কৰিলে, কিমান টকা সংগ্ৰহ কৰিলে? 4,13,600 টকা। কেনেদৰে লৈছিলে পইচাটো? পইচাটো 1,15,500 টকা মোৰ একাউণ্টৰ পৰা লৈছে আৰু যিটো 2 লাখ কিমান হাজাৰ সেইটো টকা তেওঁ
গেছ লৈছে লড়াক দুই তিনজনে গৈ মেলি তেওঁক ট্ৰেইনত দিয়েগৈ মুঠ কিমান টকা মোৰ 4,13,600 টকা এইটো আপোনাৰ থৈ দি পেলাই তেওঁলোকে সংগ্ৰহ কৰিছে হয় মোৰ লগত যিটো সম্বন্ধ তেওঁ গঢ়িবলৈ আহিছিলে সেই সম্বন্ধটোক ইউজ কৰি মেলি ল'ৰাখিনিৰ লগত পাতিলে যে তেওঁ এজন ডাঙৰ অফিচাৰ হয় তেওঁ আমাৰ সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়াৰ লগত ছাত্ৰ সন্থাৰ দিনৰ পৰা ভাল মানে এটা বন্ধুত্ব সম্পৰ্ক আছে আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত তেওঁ একেখন টেবুলত বহি মিটিং কৰিছে তেনেকুৱা ধৰণৰ কথা কিহত চাকৰি দিম বুলি কৈছিলে ৰেলৱে ইণ্টেলিজেণ্ট ব্ৰাঞ্চৰ ৰেলৱে আৰ পি এফৰ কিমানজন ল'ৰাৰ পৰা আপুনি কোনোবাই যদি 25,000 দিছে তেওঁ মিলাই দিম বুলি কয় কোনোবাই যদি 20,000 দিছে তেওঁ মিলাই দিম বুলি কয় তাৰমানে দুখীয়া আমাৰ জাতি ভাই ল'ৰা মানে সংস্থাপন দিয়াৰ কথা কৈ কৈ তেওঁ বহুদিন ক'লে মই তেওঁ ক'লো যে আনলিগেলত এনেকুৱা কাম নহয় তেওঁ ক'লে যে এইটো আনলিগেলতে হ'ব এইটো আমাৰ আমি 6-7 জন অফিচাৰ আছো সেই অফিচাৰৰ কোটাত যাব আমি বছৰেকত এবাৰ এবাৰ বোলে আমালৈ কোটা আহে এজন অফিচাৰৰ 3টাকৈ আহে কোটা আমি 6-7 জন আছোঁ 20 জন ল'ৰা তেওঁ মোক চাবলৈ বুলি কৈছিলে পাতিবলৈ কৈছিলে কিন্তু মই 20 জনৰ লগত নেপাতি পিনে তেওঁ ইমান দিন যেতিয়া নেকি সম্বন্ধৰ কথাটো পাতে তাৰ মাজতে এইটো কথা কয়ে কামৰ কথা তেতিয়া মই যিহেতু দুখীয়া ল'ৰা সংস্থাপন আৰু নিজৰ জাতি ভাই কথা তেওঁ কোৱাৰ কাৰণে মই ভাবিলোঁ যে একেবাৰে দুখীয়া আৰু তেওঁ বিচাৰিছিলে একেবাৰে আগপিছ যাতে মানে নথকা আগপিছ যাতে একো নাই মানে মাক দেউতাক নথকা দুখীয়া অসহায় ল'ৰা তেতিয়া ময়ো ভাবিলোঁ যে যদি দুখীয়া ল'ৰা সংস্থাপন হয় মোৰ থ্ৰুৱেদি মইতো ভালেই পাম আনক মই যিমান পাৰোঁ মোৰ সামৰ্থ্য অনুযায়ী মই সহায় কৰা মানুহ মই তেতিয়া 6 জন ল'ৰাৰ লগত পাতি দিছিলোঁ ল'ৰাকেইজন ক'ৰ ইয়াৰে নে আমাৰ ঘৰুৱা টাইপৰ ল'ৰা ওচৰ নহয় অলপ আঁতৰ হয় 2জন ওচৰ হয় তেতিয়া মই তেওঁলোকক ক'লোঁ যে এনেকুৱা এনেকুৱা কথা মই এতিয়া আপোনালোকৰ আগত যিখিনি কৈছোঁ সেইখিনিয়ে মই ক'লোঁ তেতিয়া ক'লে যে পেহী আপোনালোকৰ ঘৰখনৰ লগত যেতিয়া নেকি সম্বন্ধ এটা গঢ়িবলৈ আহিছে ইয়াত অবিশ্বাসৰ কোনো কথাই নাহে আমি কৰিম আকৌ আমিও যিহেতু কামৰ সন্ধানত আছোঁ তেতিয়া ইহঁতিও মানে মই হ'লেও ক'লোঁ যে তহঁতি পাতি ল'বি তেতিয়া পাতি মেলি তাহাঁতকো ক'লে যে যোগ্যতাৰ ফালৰ পৰা ভাবি এইটো আমি ঘোষ বুলি কোৱা নাই এইটো আমি খৰচা লৈছোঁ তেওঁ লিডুৰ পৰা গুৱাহাটীলৈকে হাই অথৰিটি আছে বোলে তেওঁ যেতিয়া মোৰ লগত চিনাকি হৈছিলে তাৰপিছতে 2 মাহৰ পিছত তেওঁ নাৰ্কটিক্স ডিপাৰ্টমেণ্টলৈ প্ৰমোশ্যন হৈছে বুলি মোক ক'লে তেওঁ লামডিঙত মানে পষ্টিং হৈছে বুলি ক'লে লিডুৰ পৰা এতিয়া আপুনি এই ল'ৰাবিলাকে যিবিলাকে পইচা দিছিলে আপোনাক মানে এতিয়া প্ৰব্লেমত পেলাইছে নেকি পইচা প্ৰব্লেমত মানে 2 এজনে ফোন কৰে কয় যে পেহী কি হ'ল আমাৰ পইচাটোতো ঘূৰাই দিয়ক তেওঁক মই ক'লোঁ যে আপুনি কাম নহ'লেও নাই তাহাঁতি যেনেকৈ আছে যেনেকৈ চলিছে চলক আপুনি পইচাটো ঘূৰাই দিয়ক তেওঁ কি কয় তেতিয়া তেওঁ ক'লে যে পইচা দিম বুলি 10-12টা ডেট পিছুৱালে পিছুৱাই মেলি তেওঁ নিদিলে লাষ্টত মই এদিন তেওঁক অলপমান ৰাফতো ক'লোঁ তেতিয়া কৈছে যোনে যি কৰে কৰক সংবাদ মাধ্যমৰ কাক চাপিলেও চাপক ময়ো চাই ল'ম মোৰ লগত যদি কোনোবাই বেয়া কৰে ময়ো বেয়া কৰিম বুলি ক'লে এই ক্ষেত্ৰত আপুনি আৰক্ষীৰ লগত কিবা মই আৰক্ষী কাক চাপিছোঁ আজি 3 মাহে হ'ল থানালৈ অহা যোৱাও কৰিছোঁ কিন্তু অফিচাৰে কৈছে যে আমি এইটো মানে তদন্ত চলাই আছোঁ বাইদেউ আপুনি ন্যায় পাব মই তেতিয়া সুধোঁ যে ছাৰ মই ন্যায় পাম নাই মই কেইবাবাৰো গৈছোঁ যোৱা মাহৰ 7 তাৰিখে 7 অক্টোবৰত কেছখন ৰেজিষ্টাৰ কৰা হৈছিলে কোনখন থানা আমাৰ বৰহাট আৰক্ষী থানা এতিয়া কি বিচাৰে আপুনি মই ন্যায় বিচাৰোঁ লগতে আৰু এই মানুহজনে যিহেতু ভুৱা পৰিচয় দি ৰেলৱে ইণ্টেলিজেণ্ট ব্ৰাঞ্চৰ DSP বুলি মানে ভুৱা আইডেণ্টি কাৰ্ড লৈ মেলি মানুহক দেখুৱাই এনেকুৱা এটা যে বদনাম কৰিছে অতি সোনকালে ৰেলৱে ইয়াৰ বিহিত ব্যৱস্থা লওক আৰু লগতে মই হাত জোৰ কৰি পিনে আমাৰ SP ছাৰ বা এডিচনেল SP বাইদেউ হওক সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়া ছাৰেই হওক আমাৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ ছাৰেই হওক বা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰেই হওক আৰু বি লাচিত সেনাকো মই ঘৰৰ পৰা মই হাত জোৰ কৰি মই ন্যায় বিচাৰিছোঁ আপোনালোকৰ মানে বৈবাহিক সম্পৰ্ক গঢ় দিয়াৰ চলেৰে তেওঁ এইখিনি কাম কৰিলে তেওঁ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ লগত বোলে এখন টেবুলত বহি মিটিং কৰিছে তেতিয়া মই ক'লোঁ যে আপুনি তেতিয়াহ'লে আমাৰ নিচিনা ইমান মানে দুখীয়া মানুহ কিয় বিচাৰিছে আপুনিতো ভালো পালে হয় আপুনি ইমান হাই ৰেংকৰ মানুহ আমাৰতো আপোনাৰ লগত একো নিমিলে তেতিয়া তেওঁ ক'লে যে তুমি এজনী যোগ্য মাক হ'ব পাৰিবা কাৰণ কেলে মোৰ তোমাৰ ওপৰত এইটো কাৰণে বিশ্বাস হ'ল যে বেলেগ মাইকী মানুহবোৰ বা ল'ৰা ছোৱালী সৰু হৈ থাকোঁতে যদি হাজবেণ্ড মানে ঢুকাই যায় তেতিয়া বেলেগলৈ পলাই যায় ল'ৰা ছোৱালীৰ প্ৰতি কোনো গুৰুত্ব নাই তুমি যে ল'ৰাকেইটাক মানে মানুহ কৰাত লাগিছা মানে
হেঙেৰাবাৰীত ধেমাজিৰ অনুষ্কা শইকীয়াৰ ৰহস্যজনক মৃত্যুৰ ন ন তথ্য পোহৰ ৰাখিছে। সন্দেহৰ আওতাত তিনিজন কলো। আজি অনুষ্কাৰ প্ৰেমিক ৰাহুল শইকীয়াক দিছপুৰ থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে আৰক্ষীয়ে। প্ৰসংগ হেঙেৰাবাৰী অনুষ্কা শইকীয়াৰ ৰহস্যজনক মৃত্যু। আজি প্ৰেমিক ৰাহুল শইকীয়াক দিছপুৰ থানাত হাজিৰ হোৱাৰ নিৰ্দেশ আৰক্ষীৰ। ইতিমধ্যে অনুষ্কাৰ মৃত্যু সন্দৰ্ভত বনপুৰা মহিলা জুনু বৰা আৰু ভাড়াঘৰৰ গৰাকী ৰমেশ ভালিক আৰক্ষীয়ে জৰা কৰিছে। অনুষ্কাৰ মৃত্যুত ৰাহুলৰ নাম সাঙুৰ খাইছিল। শনিবাৰে নিশা ৰাহুল আৰু অনুষ্কাৰ মাজত কোনো কথাক লৈ মতানৈক্য হৈছিল। মৃত্যুৰ 15 ঘণ্টাৰ পূৰ্বে ইনষ্টাগ্ৰামত প্ৰিয়জনক সৈতে ফটো শ্বেয়াৰ কৰিছিল অনুষ্কাই। কিন্তু হঠাৎ অনুষ্কাৰ ছ'চিয়েল মিডিয়াৰ এই ফটো ডিলিট কৰা হৈছে। এতিয়া কোনে কিয় এই ফটোখন ডিলিট কৰিছিল সেই বিষয়ক লৈ আৰক্ষীৰ সন্দেহ উপজিছে। হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুক্ষেত্ৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক আনন্দৰাম বৰুৱা বঁটা প্ৰদান আৰু আজি শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত এই বঁটা প্ৰদান অনুষ্ঠান আয়োজন কৰা হৈছে। এই অনুষ্ঠানত উপস্থিত হিমন্ত বিশ্ব শৰ্মা আৰু ৰণোজ পেকো। হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুক্ষেত্ৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীক আনন্দৰাম বৰুৱা বঁটা প্ৰদান এই উপলক্ষে আজি শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত এক অনুষ্ঠান আয়োজন কৰা হৈছে। এই বঁটা প্ৰদান অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু শিক্ষামন্ত্ৰী ৰণোজ পেকো উপস্থিত থাকে। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ 50% বা তাতকৈ অধিক নম্বৰ লাভ কৰা ছাত্ৰ ছাত্ৰীসকলে 15,000 টকা লাভ কৰিব। মুঠ 27,183 গৰাকী ছাত্ৰ ছাত্ৰীক এই বঁটা প্ৰদান কৰা হ'ব আৰু কেন্দ্ৰীয় এই অনুষ্ঠানত 4,77,45,000 টকা ধাৰ্য কৰা হৈছে।